নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো মুহূৰ্তৰ এটা ভয়ংকৰ খবৰ গাহৰি লভৰ সকলৰ বাবে এটো এটা বেয়া খবৰ বুলি কব লাগিব কাৰণ গাহৰি মাংসত সোৱাইন ফ্লুৰ পাছতে আহিছে নিপা ভাইৰাছ ইফালে বাদুলিৰ পৰা নিপা ভাইৰাছ বিয়পিব পাৰে কোনোবাই যদি আপোনাক কয় যে পুকিয়া আম খালে হাতুৰিব পাৰে খাই দে আৰু কোনোবাই যদি কয় এই বাদুলিয়েহে খাইছে খাই দিব পাৰি এনে ধৰণে ক'লে কেতিয়াও ফল মূল নাখাব কাৰণ বাদুলিয়ে খোৱা ফল মূল সেৱন কৰি এতিয়া নিপা ভাইৰাছত বহু লোক আক্ৰান্ত হৈছে আৰু শেহতীয়া কয় নিপা ভাইৰাছৰ আক্ৰান্ত কমা পৰ্যন্ত যাব পাৰে তাক লৈ সতৰ্কবাণী জাৰি কৰিছে চিকিৎসক চিকিৎসা বিজ্ঞান আৰু আটাইতকৈ ভয়ংকৰ কথা এইটো যে নিপা ভাইৰাছৰ কোনো ভেকচিন নাই গতিকে কভিডতকৈ অধিক ভয়ংকৰ বুলি আমি ক'ব পাৰোঁ নিপা ভাইৰাছক আৰু নিপা ভাইৰাছ এই মুহূৰ্তত গাহৰিৰ পৰা বিয়পিব পাৰে এই মুহূৰ্তত নিপা ভাইৰাছ বিয়পিব পাৰে ফল মূলত গতিকে গাহৰি মাংস আৰু ফল মূল খাওঁতে সাৱধান হওক যিসকল লোকে গাহৰি মাংস সেৱন কৰে তেওঁলোকে চাই লওক যে গাহৰি মাংস আপুনি ক'ৰ পৰা আনিছে গাহৰি আৰু বাদুলিত নিপা ভাইৰাছ শেহতীয়াকৈ আহিছে সমগ্ৰ দেশত নিপা ভাইৰাছ বিয়পিছে গাহৰি আৰু বাদুলিৰ পৰা মানুহৰ দেহলৈ নিপা ভাইৰাছ সংক্ৰমিত হৈছে বুলি উল্লেখ কৰিছে চিকিৎসক আৰু চিকিৎসা বিজ্ঞানীসকলে বাদুলিয়ে খোৱা ফলত ভয়ংকৰ নিপা ভাইৰাছ থাকে আপুনি এই কথা মানক বা নামানক ইতিমধ্যে নিপা ভাইৰাছ পূৰ্বতেও বহু লোক আক্ৰান্ত হৈছিল জীৱ জন্তুৰ পৰা আৰু দূষিত খাদ্যৰ জৰিয়তে মানুহৰ দেহত এই ভাইৰাছবিধ সংক্ৰমিত হয় এই ভাইৰাছবিধ কেনেদৰে বিয়পে আৰু ইয়াৰ লক্ষণবোৰ কি কি আমি এই মুহূৰ্তত লক্ষণবোৰৰ কথা উল্লেখ কৰিব বিচাৰিম চিকিৎসক চিকিৎসা বিজ্ঞানীসকলে উল্লেখ কৰিছে যে তীব্ৰ জ্বৰ উঠিব কঁপি কঁপি জ্বৰ উঠিব যদি নিপা ভাইৰাছ হয় বমি হ'ব আপোনাৰ একো খাবই নোৱাৰিব শ্বাসতন্ত্ৰৰ সংক্ৰমণ হ'ব উশাহ ল'লে অসুবিধা পাব আনকি মগজু ফুলিব পাৰে যাৰ ফলত মানুহ কমা পৰ্যন্ত যাব পাৰে কমা বুলি কৈ হয়তো সকলোৱে বুজি পাইছে যে কমা আচলতে কি এই ভয়ংকৰ বিষয়টো এইটো যে নিপা ভাইৰাছৰ কোনো ভেকচিন নাই অধিক ভয়ংকৰ এই ভাইৰাছবিধ আৰু যিবোৰ ফল আধা খোৱা হৈ আছে বা চৰাই জন্তু ইত্যাদিয়ে খাইছে এনে ফল আপুনি ভুলতো নাখাব লোভীয়া হৈ এনে ফল নাখাব মাৰাত্মক ভাইৰাছৰ সংক্ৰমিত নহ'ব খোলা বাচন বৰ্তনত ৰখা পানীয় সেৱন কৰিব নালাগে কেৰালাত শেহতীয়াকৈ ডিটেক্ট হৈছে নিপা ভাইৰাছ নিপা ভাইৰাছত এটি কিশোৰ আক্ৰান্ত হৈ বৰ্তমান ভেণ্টিলেশ্যনত আছে বুলি জানিব পৰা গৈছে শনিবাৰে মাল্লাপুৰম জিলাৰ এটি 14 বছৰীয়া কিশোৰ সংক্ৰমিত হৈছে এই ভাইৰাছত আৰু এই শিশুটিৰ অৱস্থা অতি বেয়া বৰ্তমান সময়ত ভেণ্টিলেশ্যনত ৰখা হৈছে কিশোৰজনক আৰু ব্যক্তিগত চিকিৎসালয় এখনত ভেণ্টিলেশ্যনত কিশোৰজনক ৰখা হৈছে আৰু কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে প্ৰকাশ কৰিছে এই বিষয়ে বিনা জৰ্জে কৈছে যে কেৰালাত ইতিমধ্যে বহু লোক ডিটেক্ট হৈছে নিপা ভাইৰাছত গাহৰি মাংসত আৰু ফল মূলত নিপা ভাইৰাছ থাকিব পাৰে তাক লৈ বৰ্তমান স্পষ্টভাৱে উল্লেখ কৰিছে চিকিৎসক চিকিৎসা বিজ্ঞানীয়ে কাৰণ গাহৰি মাংসত আৰু বাদুলিত বিশেষকৈ নিপা ভাইৰাছ থাকে গাহৰি মাংস সেৱনৰ জৰিয়তে নিপা ভাইৰাছ হ'ব পাৰে আৰু বাদুলিয়ে খোৱা ফল মূলৰ জৰিয়তে নিপা ভাইৰাছ হয় বুলি পূৰ্বৰ পৰা বিজ্ঞানীসকলে চিকিৎসা বিজ্ঞানীসকলে উল্লেখ কৰি আহিছে বাদুলিয়ে খোৱা ফলত নিপা ভাইৰাছ হৈছে কোনোবাই যদি আপুনি কয় যে ফয়ে চৰাইহে খাইছে খাই দিব পাৰ ফলটো কোনোবাই যদি আপোনাক কয় পোকে খোৱা আম খালে সাঁতুৰিব পাৰে খাই দে সেইবোৰ আগৰ কথা আছিল আগতে ইমান ভেজাল নাছিল আগতে ইমান ভাইৰাছ নাছিল কিন্তু এতিয়া সকলোতে ভাইৰাছ এতিয়া কভিডৰ পৰা আৰম্ভ কৰি কভিডৰ নতুন নতুন ভেৰিয়েণ্টৰ কথাই আমি ক'ম নে আমি চোৱাইন ফ্লুৰ কথাই ক'ম নে আমি নে এতিয়া বৰ্তমান সময়ত জাপানিজ এনকেফেলাইটিছ চলি আছে ডেংগু ৰোগ চলি আছে মুঠৰ পৰা চৌদিশে কেৱল বেমাৰ আৰু বেমাৰ আৰু এই সময়ছোৱাত সকলোৱে সাৱধানতা অৱলম্বন কৰিব লাগিব যিকোনো বস্তু খোৱাৰ মুহূৰ্তত চাই ল'ব লাগিব যে আপুনি কেনেকুৱা খাদ্য খাই আছে ফল মূলেই খাওক লাগিলে আপুনি ৰান্ধি খোৱা খাদ্যই খাওক সকলো ক্ষেত্ৰত চাফ চিকুণতা আপুনি পালন কৰিবই লাগিব চাফ চিকুণতাই হৈছে মানুহ জীয়াই থকাৰ মূল আহিলা কাৰণ বৰ্তমান সময়ত এনেকুৱা ভাইৰাছ কিছুমান আছে যিবোৰ ভাইৰাছৰ কোনো ভেকচিন নাই আনকি কভিডৰ ঔষধ বৰ্তমানলৈকে নাই সেই কথা সকলোৱে জানে কভিডৰ ফলত সমগ্ৰ মানৱ জাতি অনাকাংক্ষিত পৰিৱেশৰ মোকাবিলা কৰিবলগীয়া হৈছিল আৰু বৰ্তমান সময়ত নিপা ভাইৰাছ অধিক সংক্ৰমণ হৈছে বুলি জানিব পৰা গৈছে আৰু নিপা ভাইৰাছত আক্ৰান্ত হোৱা ব্যক্তি কমা পৰ্যন্ত যাব পাৰে তাক লৈ সতৰ্কবাণী জাৰি কৰা হৈছে ইফালে দেশত শেহতীয়াকৈ চান্দিপুৰা নামৰ এটা ভাইৰাছ আহিছে কভিডৰ নতুন ভেৰিয়েণ্টৰ কথাটো আমি ক'বই নালাগে আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেন কভিডত আক্ৰান্ত হৈছে কভিডৰ নতুন ভেৰিয়েণ্টত আনকি বলিউড অভিনেতা অক্ষয় কুমাৰ আক্ৰান্ত হৈছে আৰু এই মুহূৰ্তত নিপা ভাইৰাছক লৈ বিশেষ সতৰ্কবাণী জাৰি কৰা হৈছে সকলোৱে সাৱধান হওক যিসকলে গাহৰি মাংস খাই ভাল পায় তেওঁলোকে অন্ততঃ অকণমান সাৱধান হওক কেনেবাকৈ আপুনি বেয়া গাহৰি অনা নাইতো লগতে আপুনি ফল মূল যেতিয়া বজাৰৰ পৰা কিনে তেতিয়া আপুনি চাব ঘাঁ লাগি থকা বা আধা খোৱা অৱস্থাত থকা লেতেৰা ফল মূল ভুলতো বজাৰৰ পৰা কিনি নানিব কাৰণ সেই ফল মূলত থাকিব পাৰে নিপা ভাইৰাছ ফল মূলত নিপা ভাইৰাছ থাকে বুলি ইতিমধ্যে চিকিৎসক চিকিৎসা বিজ্ঞানীসকলে উল্লেখ কৰিছে কিয় থাকে কাৰণ প্ৰায়ে ফল মূল চৰাই চিৰিকটিয়ে খায় বাদুলিয়ে খায় বাদুলি আৰু চৰাই চিৰিকটিয়ে ইত্যাদিয়ে খোৱা ফল মূল খালে বিভিন্ন ধৰণৰ ৰোগৰ সংক্ৰমণ হ'ব পাৰে তাক লৈ সতৰ্কবাণী জাৰি কৰা হৈছে আনকি পোহনীয়া জীৱ জন্তুৰ জৰিয়তেও কিছুমান ভাইৰাছ বিয়পিব পাৰে যিমান পাৰে সাৱধানতা অৱলম্বন কৰক আপোনাৰ ঘৰত যদি
পোহনীয়া জীৱ জন্তু আছে, সেই জীৱ জন্তুবোৰৰ যিমান পাৰি আপুনি ভেকচিনেশ্যনৰ ব্যৱস্থা কৰক। যাৰ ঘৰত কুকুৰ আছে, মেকুৰী আছে বা বিভিন্ন ধৰণৰ জীৱ জন্তুবোৰ আছে, তেওঁলোকে প্ৰতি মাহে অন্ততঃ ভেটেনেৰী ডক্টৰৰ ওচৰত গৈ তেওঁলোকৰ চিকিৎসাবোৰ কৰাই থাকিব লাগে। তেতিয়াহে আপুনি সুস্থ হৈ থাকিব, আপোনাৰ ঘৰখন চাফ চিকুণতা হৈ থাকিব, আপোনাৰ ঘৰখন ভাইৰাছ মুক্ত হৈ থাকিব। গতিকে সকলো ভাইৰাছৰ পৰা মুক্ত হোৱাৰ এটাই উপায়, সেই উপায় হৈছে সাৱধানতা অৱলম্বন কৰা। গাহৰিৰ পৰা নিপা ভাইৰাছ বিয়পে সেই কথা উল্লেখ কৰিছে চিকিৎসক চিকিৎসা বিজ্ঞানীসকলে। বাজুলিৰ পৰা নিপা ভাইৰাছ বিয়পে সেই কথা উল্লেখ কৰিছে চিকিৎসক চিকিৎসা বিজ্ঞানীসকলে। কোমা পৰ্যন্ত হ'ব পাৰে আক্ৰান্তৰ। কোমা মানে হয়তো সকলোৱে বুজি উঠিছে যে কি ক'ব বিচাৰিছে কোমাৰ জৰিয়তে। কোমাৰ অৰ্থ হৈছে আপুনি যেতিয়া সম্পূৰ্ণৰূপে একো সকলোবোৰ গম পাই থাকিও না আপুনি কথা ক'ব পাৰিব, না আপুনি লৰচৰ কৰিব পাৰিব, এক প্ৰকাৰ সেয়া পেৰালাইচিছ বুলি ক'ব পাৰি। আপুনি অনুভৱ সকলো কৰি থাকিব, আপুনি হয়তো শুনি থাকিব, আপুনি দেখি থাকিব, আপোনাৰ চকুৰে কাম কৰি থাকিব, কিন্তু আপুনি বিছনাৰ পৰা উঠিব নোৱাৰিব, এনেকুৱা এটা অৱস্থা, সেয়া হৈছে কোমা। কোমা পৰ্যন্ত যাব পাৰি নিপা ভাইৰাছত সংক্ৰমিত হোৱা ব্যক্তি। আৰু সাৱধানবাণী বৰ্তমান সময়ত দিয়া হৈছে চিকিৎসক চিকিৎসা বিজ্ঞানীৰ জৰিয়তে। তীব্ৰ জ্বৰ, বমি বমি যদি অনুভৱ হৈছে নিপা ভাইৰাছৰ লক্ষণ হ'ব পাৰে, মগজু ফুলিব পাৰে, কোমা পৰ্যন্ত যাব পাৰে নিপা ভাইৰাছত আক্ৰান্ত হোৱা ব্যক্তি। আপোনাৰ অনবৰতে চৰ্দি হৈ থাকিব, নিপা ভাইৰাছত কিন্তু কোনো ভেকচিন নাই, গতিকে সকলোৱে সাৱধানতা অৱলম্বন কৰিব লাগিব। আধা খোৱা ফল আপুনি খাইছে নেকি, ভুলতো নাখাব। যিসকল ফিটনেছ ফ্ৰিক লোক আছে বা যিসকলে নিজৰ স্বাস্থ্যৰ যত্ন লয়, তেওঁলোকে দিনটোত অন্ততঃ এবাৰ হ'লেও ফল সেৱন কৰে। যিসকলে জিমত যায় তেওঁলোকে অন্ততঃ এবাৰ হ'লেও ফল সেৱন কৰে। যিসকলে য়োগা কৰে তেওঁলোকেও ফল মূল খায়। বা সাধাৰণ আমি ডেইলি শ্বেডিউলত যদি চাওঁ তেনেহ'লে আপোনাৰ ডায়েট লিষ্টখনত হয়তো ফল মূল দিনত এবাৰ হ'লেও থাকে, কাৰণ দুপৰীয়া আহাৰৰ পাছত বহুতে ফল মূল খোৱাৰ অভ্যাস আছে। বা বতৰৰ ফল মানুহে নোখোৱাকৈতো কোনো নাথাকে, বতৰৰ ফল মানুহে আমেই হওক জামেই হওক সকলোবোৰ এতিয়া খাই আছে। কিন্তু সেই আম জাম আপুনি খাওঁতে চাব যে সেই ফলবিধ কেনেবাকৈ লেতেৰা অৱস্থাত আহিছে নেকি, সেই ফলবিধত ফুটা এটাও কেনেবাকৈ আছে নেকি, সেই ফলবিধ কেনেবাকৈ কোনোবাই কামোৰ মাৰি থোৱা যেন আছে নেকি, এই এটা ছাইডেহে কামোৰ মাৰিছে ইফালৰ পৰা কাটি খাই দিওঁ দিয়া, এনেধৰণে ভুলতো নাখাব। কাৰণ এটা ফল যদি এটা ছাইডে গেলি আছে বা এটা ছাইডে কেনেবাকৈ খাই থোৱা নিচিনা আছে, আপুনি সিটো ফালৰ পৰা কাটি খালে যে তাত একো নাথাকিব তেনেকুৱা কোনো কথা নাই। সেই ফলটোত যদি কেনেবাকৈ দাঁত লাগিছে বাদুলিৰ, তেনেহ'লে আটাইতকৈ ভয়ংকৰ, সেই ফলটো আপুনি খাবই নালাগে। গতিকে লোভীয়া হৈ আধা খোৱা ফল কোনেও নাখাব, সেয়া আমি অনুৰোধ জনাম। সেয়া আমাৰ অনুৰোধ বুলিয়ে নহয়, চিকিৎসক চিকিৎসা বিজ্ঞানীসকলে অনুৰোধ জনাইছে যে ফল মূল যদি ঘাঁ লগা টাইপ আপুনি পাইছে, ফল মূল যদি আনোতে আপুনি দেখিছে যে ক'ৰবাত ফুটা এটা আছে বা লেতেৰা অৱস্থাত আছে, সেই ফল মূল আপুনি নাখাবচোন। এটা ফল আপুনি পেলাই দিলে আপোনাৰ ইমান লোকচান নহ'ব যিটো নিপা ভাইৰাছ আহিলে আপোনাৰ হ'ব পাৰে। নিপা ভাইৰাছত আক্ৰান্ত হ'লে এনেকুৱা নহয় যে আপোনাৰ জ্বৰ চৰ্দি হ'ব ভাল হৈ যাব। নিপা ভাইৰাছ বহুত ভয়ংকৰ। নিপা ভাইৰাছত আক্ৰান্ত হ'লে মানুহ কোমা পৰ্যন্ত যাব পাৰে, আৰু কোমাত যোৱাৰ লগে লগে কেতিয়া ভাল হৈ আহিব তাৰ কোনো ঠিকনা নাই। কাৰণ নিপা ভাইৰাছৰ ভেকচিন নাই, নিপা ভাইৰাছৰ কোনো ঔষধ নাই। শেহতীয়াকৈ এটি শিশুৰ ভেণ্টিলেশ্যনত আছে বুলি আমি খবৰ লাভ কৰিছোঁ। কেৰেলাত বৰ্তমান কোজিকোটৰ এটি শিশুৰ ভেণ্টিলেশ্যনত আছে, তেওঁৰ পিতৃ মাতৃ যথেষ্ট চিন্তিত। কেৰেলা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে অধিক ভয়ংকৰ এই নিপা ভাইৰাছ, যিমান পাৰে সকলোৱে ফল মূল খাওঁতে সাৱধানতা অৱলম্বন কৰিব লাগিব। বজাৰৰ পৰা ফল মূল আনোতে চাব লাগিব, গাহৰি যিসকলে খায় তেওঁলোকেও চাব লাগিব যে গাহৰিটো আপুনি ক'ৰ পৰা আনিছে, কেনেকুৱা গাহৰি আনিছে, চোৱাইন ফ্লু থাকিব পাৰে নেকি বা নিপা ভাইৰাছ থাকিব পাৰে নেকি, ভাল গাহৰি হয়নে নহয় টেষ্ট কৰা হৈছেনে নাই আপুনি ভালদৰে চাই ল'ব লাগিব। বহুতে কয় যে সিজাই খালে একো নাথাকে, তেনেকুৱা কোনো কথা নাই। যদি ভাইৰাছ আছে সিজাই খালেও তাৰ পৰিমাণ হয়তো কমিব, কিন্তু কিবা এটাতো সংক্ৰমণ হ'ব, সেই কথা স্বাভাৱিক। কাৰণ চিকিৎসক চিকিৎসা বিজ্ঞানীসকলৰ মতে কেনেবাকৈ যদি গাহৰিৰ দেহত নিপা ভাইৰাছ বা চোৱাইন ফ্লু ধৰা পৰিছে, লগে লগে সেই গাহৰি পুতি পেলাবলৈ কোৱা হৈছে বা সেই গাহৰি আৰু প্ৰজনন বৃদ্ধি নকৰিবলৈ কোৱা হৈছে। ইয়াৰ অৰ্থ এইটোৱেই যে গাহৰিত যদি এবাৰ কিবা এটা বেমাৰ ওলাইছে, সেই বেমাৰ সোনকালে ভাল নহয়, যেতিয়ালৈকে কমপ্লিট ঠিক নহয় তেতিয়ালৈকে সেই গাহৰি মাংস সেৱন কৰাটো আটাইতকৈ মাৰাত্মক ৰূপে বিবেচিত হ'ব পাৰে, তাক লৈ সতৰ্কবাণী জাৰি কৰা হৈছে। আৰু বৰ্তমান সময়ত আটাইতকৈ ভয়ংকৰ হৈছে বাদুলি। বাদুলি কিমান ভয়ংকৰ সকলোৱে জানে। বাদুলিৰ জৰিয়তে মানুহৰ কেৱল নিপা ভাইৰাছ বুলিয়েই নহয় বহু ধৰণৰ ভাইৰাছ সংক্ৰমিত হ'ব পাৰে, বিভিন্ন ধৰণৰ ৰোগৰ সংক্ৰমণ হ'ব পাৰে আপোনাৰ দেহত। গতিকে বাদুলিয়ে খোৱা কল, বাদুলিয়ে খোৱা ফল মূল একেবাৰেই খাব নালাগে। আপুনি খোৱা ফলটোত যদি কেনেবাকৈ কোনোবা এফালে কিবা এটা দাগ লাগি আছে আৰু আপুনি যদি ধৰিব পৰা নাই যে এই দাগটো কিহৰ, তেনেহ'লে নাখাব। একেবাৰে মসৃণ হৈ থকা, চাফ চিকুণ হৈ থকা ফল মূলহে খাব লাগে। আপুনি যদি ভাবিছে যে এটা ছাইডেহে খাই থোৱা আছে, ইফালৰ পৰা মই কাটি খাই দিওঁ একো নহয়, কিন্তু তেনেকুৱা নহয়। যদি বাদুলিৰ দাঁত লাগিছে সেই ফলটোত, আপুনি সিফালৰ পৰা খালেও তাত বাদুলিৰ ভাইৰাছ ইতিমধ্যে বিয়পিছে, আৰু সেই ফলটো খোৱাৰ লগে লগে আপোনাৰ দেহত মাৰাত্মক
নিপা ভাইরাসৰ সংক্ৰমণ হৈ যাব পাৰে আৰু এই নিপা ভাইৰাসৰ জৰিয়তে আপোনাৰ কোমা পৰ্যন্ত হ'ব পাৰে অধিক ভয়ংকৰ ৰূপত নিপা ভাইৰাসৰ সংক্ৰমণ বিয়পিছে বুলি জানিব পৰা গৈছে আৰু ইয়াকে লৈ বৰ্তমান সময়ত সতৰ্কবাণী জাৰি কৰা হৈছে চিকিৎসক চিকিৎসা বিজ্ঞানীসকলৰ জৰিয়তে গতিকে আপোনাৰ প্ৰিয় খাদ্য হয়তো গাহৰি মাংস হ'ব পাৰে আপোনাৰ প্ৰিয় হয়তো ফল মূল থাকিব পাৰে নিতৌ খোৱা ফল মূলৰ তালিকাখনত আপুনি হয়তো আম ৰাখিব পাৰে আপুনি কল ৰাখিব পাৰে আপুনি জাম ৰাখিব পাৰে আঙুৰ ৰাখিব পাৰে এই সকলোবোৰ ফল মূলত আপুনি এটা বস্তুৱেই চাব যে চাফ চিকুণকৈ ফল মূল আহিছে নে নাই সকলোবোৰ মসৃণ হৈ আছে নে নাই কোনোবাই খাই থোৱা যেন লাগিছে নেকি তেনেহ'লে আপুনি ভুলতো ৰাখিব কেৰেলৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে শেহতীয়াকৈ প্ৰকাশ কৰিছে যে তেওঁলোকৰ ৰাজ্যৰ এগৰাকী কিশোৰ বৰ্তমান সময়ত ভেণ্টিলেশ্যনত আছে নিপা ভাইৰাছত সংক্ৰমিত হ'ল ভাবক ভেণ্টিলেশ্যনত যাব লগা হ'ল কিমান ভয়ংকৰ সংক্ৰামক গাহৰি আৰু বাদুলিত শেহতীয়াকৈ নিপা ভাইৰাছৰ সংক্ৰমণ বৃদ্ধি পাইছে গাহৰি আৰু বাদুলিৰ পৰা নিপা ভাইৰাছ মানুহৰ দেহলৈ বিয়পে বুলি কোৱা হৈছে বাদুলিয়ে খোৱা ফলত ভয়ংকৰ নিপা ভাইৰাছ আহিছে আপুনি সাৱধান হওক নিপা ভাইৰাছৰ জৰিয়তে আপোনাৰ কি হ'ব পাৰে আপুনি হয়তো ভাবিব পৰা নাই জীৱ জন্তুৰ পৰা দূষিত খাদ্যৰ জৰিয়তে মানুহৰ দেহত নিপা ভাইৰাছ অতি সোনকালে সংক্ৰমিত হয় এই ভাইৰাছবিধ কেনেদৰে বিয়পে লক্ষণবোৰ ইতিমধ্যে জনাইছে তীব্ৰ জ্বৰ উঠিব আপোনাৰ বমি হ'ব শ্বাসতন্ত্ৰৰ সংক্ৰমণ হ'ব আপুনি উশাহ লওঁতে অসুবিধা পাব কাহে ধৰিব মগজু ফুলিব পাৰে আৰু ফলত আপোনাৰ কোমা পৰ্যন্ত হ'ব পাৰে এই ভয়ংকৰ বিষয় এইটো যে নিপা ভাইৰাছৰ কোনো ভেকচিন নাই নিপা ভাইৰাছৰ কোনো ঔষধ নাই কি কৰিব আপুনি যিকোনো ফল আধা খোৱা যদি হৈছে চৰাই বা জন্তুৰ দ্বাৰা খোৱা হৈছে তেনেকুৱা ফল নাখাব পেলাই দিয়ক একো নহয় লোকচান নহয় খোলা বাচন বৰ্তনত ৰখা পানীও সেৱন নকৰিব একেবাৰে অপৰিষ্কাৰ ঠাইত থকা খাদ্য নাখাব কেৰেলাত ডিটেক্ট হৈছে নিপা ভাইৰাছ শনিবাৰে মল্লপুৰম জিলাৰ এটি 14 বছৰীয়া কিশোৰ সংক্ৰমিত হৈ বৰ্তমান সময়ত ভেণ্টিলেশ্যনত আছে ইমান বেয়া অৱস্থা এখন ব্যক্তিগত চিকিৎসালয়ত ভেণ্টিলেটৰত ৰাখিবলগীয়া হৈছে এই কিশোৰটিক কেৰেলাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে এই কথা প্ৰকাশ কৰিছে আৰু কৈছে যে অধিক ভয়ংকৰ এই নিপা ভাইৰাছ গাহৰি মাংস আৰু ফল মূল খাওঁতে সকলোকে সাৱধান হ'বলৈ কোৱা হৈছে বৰ্তমান সময়ত গাহৰি আৰু বাদুলিত এতিয়া নিপা ভাইৰাছ আহিছে বুলি কোৱা হৈছে আপুনি একেবাৰে সাৱধান হ'ব লাগিব ফল মূল খাওঁতে আৰু গাহৰি খাওঁতে গাহৰি আৰু বাদুলিৰ পৰা নিপা ভাইৰাছ মানুহৰ দেহলৈ বিয়পে অধিক সংক্ৰামক এই ভাইৰাছবিধ বাদুলিয়ে খোৱা ফলত আটাইতকৈ ভয়ংকৰ ৰূপত নিপা ভাইৰাছ বিয়পিব পাৰে মানুহৰ দেহলৈ জীৱ জন্তুৰ পৰা বা দূষিত খাদ্যৰ জৰিয়তে মানুহলৈ সংক্ৰমিত হয় এই নিপা ভাইৰাছ এই ভাইৰাছবিধ কেনেদৰে বিয়পে আমি ইতিমধ্যে উল্লেখ কৰিছো খাদ্যৰ জৰিয়তে বিয়পিবই তীব্ৰ জ্বৰ উঠিব বমি বমি হ'ব শ্বাসতন্ত্ৰ সংক্ৰমণ হ'ব মগজু ফুলিব পাৰে যাৰ ফলত কোমা পৰ্যন্ত হ'ব পাৰে নিপা ভাইৰাছত সংক্ৰমিত হোৱা ব্যক্তি আৰু ভয়ংকৰ কথা এইটো যে নিপা ভাইৰাছৰ কোনো ভেকচিন নাই কোনো ঔষধ নাই গতিকে যিমান পাৰে সকলোৱে সাৱধানতা অৱলম্বন কৰিব লাগিব নিপা ভাইৰাছৰ পৰা বাচি থকাৰ এটাই উপায় সেয়া হৈছে আপুনি খোলা বাচনত থোৱা পানীও নাখাব লেতেৰা অপৰিষ্কাৰ খাদ্য নাখাব ফল মূল চাই ল'ব যদি সেই কেনেবাকৈ কিবা খাই থোৱা যেন পাইছে সেই ফল মূল একেবাৰে নাখাব এই ঘৰতে পকা কল বাদুলিয়েহে খাইছে ইফালৰ পৰা ইটো খাই দিওঁ এনেধৰণে ভুলতো নাখাব আৰু ইয়াক লৈ বৰ্তমান সতৰ্কবাণী চিকিৎসক চিকিৎসা বিজ্ঞানীসকলে উল্লেখ কৰিছে